নিকুঞ্জ এডুকেশ্যন চেনেলটোলৈ আপোনালোক সকলোলৈ স্বাগতম জনাইছোঁ। মই আজিৰ পৰা 40 দিনলৈকে এটা আৰ্থমেটিক মেথছ ক্লাছ মই আপোনালোকক দিব বিচাৰিছোঁ। 40 দিনৰ ভিতৰত আপোনালোকে আৰ্থমেটিকৰ যিমানখিনি মেথছ আছে, যিমানখিনি আপোনালোকৰ ক্লাছ হয় গোটেইখিনি পাব। আৰু আপোনালোকে এই 40 দিন আপোনালোকে ধৈৰ্য ধৰি চাওক, তেন্তে আপোনালোকে যিমানখিনি মেথছত দুৰ্বল সেইখিনি গোটেইখিনি আপোনালোকে এই ভিডিঅ'বোৰ চালে গম পাব। আৰু কিমানখিনি আপোনালোকে মেথছ অতি কম সময়ৰ ভিতৰত বহুখিনি মেথছ শিকিব পাৰিব আৰু আপোনালোকে ইয়াত কনচেপ্ট ক্লিয়াৰকৈ পাব। আৰু ভিডিঅ'টো আপোনালোকে ভাল পালে শেষলৈকে চাব। ডে 1ৰ বাবে অৰ্থাৎ ফাৰ্ষ্ট ক্লাছৰ বাবে আপোনালোকক যিকেইটা নেকি ডিভিজিবিলিটি ৰুল হয় সেইকেইটা বা বিভাজ্যতাৰ নিয়ম গোটেইখিনি আপোনালোকে পাব এই ভিডিঅ'টোতে। এতিয়া পোনপ্ৰথমতে লৈছোঁ 2ৰ বিভাজ্যতা। আমি চাব লাগিব 2ৰ বিভাজ্যতাটো। পোনপ্ৰথমতে মই আপোনালোকক জনাইছোঁ সংখ্যাটো আমি চাব লাগিব। সংখ্যা বা নাম্বাৰ, ঠিক আছে। সংখ্যা বা আমি নাম্বাৰটো পোনপ্ৰথমতে চাব লাগিব। তাৰপিছত আমি ইউনিট ডিজিট চাব লাগিব। ইউনিট ডিজিট আমি তাৰপিছত ইউনিট ডিজিটটো চাব লাগিব, তেতিয়া আমি বুজি পাম এইটো 2 বিভাজ্যতা হ'বনে নাই। এতিয়া আমি কেনেকৈ গম পাম যে 2 সংখ্যাটো বিভাজ্যতা? এতিয়া মই ক'লোঁ সংখ্যা বা নাম্বাৰটো চাব লাগিব, তাৰপিছত আমি ইউনিট ডিজিট চাব লাগিব। এতিয়া মই কৈছোঁ, চাব আপোনালোকে মন দি শুনিব, তেতিয়াহে বুজি পাব। এতিয়া ধৰা হ'ল এটা সংখ্যা 225 আছে আৰু আন এটা সংখ্যা আছে 220 আছে, বা আৰু এটা আন সংখ্যা আছে 22 আছে। এই সংখ্যা তিনিটা 2 বিভাজ্য হ'বনে নাই? এতিয়া মই ডাইৰেক্ট যদি ক'বলৈ যাওঁ এই সংখ্যাকেইটা 2 হৰণ যাবনে নাই সেইটো, যদিহে আপোনালোকে ইয়াত দেখিছে 2 11 22 কিন্তু 5টো নাযায়, এইটো 2ৰ বিভাজ্য হ'ব নোৱাৰে। আকৌ 220টো লাষ্টৰ সংখ্যাটো কি আছে? 0 বা 2 থাকিলে, লাষ্টৰ সংখ্যা 0 বা 2 থাকিলে সাধাৰণতে, আৰু যুগ্ম সংখ্যা থাকিলে শেষত যদি এককৰ ঘৰত যুগ্ম সংখ্যা থাকে 0 বা 2 থাকে, তেন্তে এই সংখ্যাটো 2 বিভাজ্য হয়। এতিয়া ইয়াৰ ৰুলটো এইটো আপোনালোকে নোট কৰি ল'ব পাৰে। 2 বা 0 বা যুগ্ম সংখ্যা থাকিলে 2 0 বা যুগ্ম সংখ্যা থাকিলে 2 কি হৰণ যায়, ঠিক আছে। হৰণ যায়, হৰণ চিন সেইকাৰণে দি দিছোঁ। হৰণ মানে বিভাজ্যতা, ঠিক আছে, তেতিয়াহে যাব, ঠিক আছে। এতিয়া মই ইয়াৰে এটা উদাহৰণ দিছোঁ আপোনালোকক কৰিবৰ কাৰণে। 225 দিছোঁ আৰু 486 দিছোঁ। ইয়াৰে কোনটো 2 বিভাজ্য হ'ব? আপোনালোকে এককৰ ঘৰত যি সংখ্যা আছে সেইটোহে চাব। ইয়াত এককৰ ঘৰত 5 আছে, ডাইৰেক্ট 5 নাযায় 2 ইয়াত 6 আছে, 2 3 গুণ 6 এইটো যাব। সেইকাৰণে এইটো হৈছে 2ৰ বিভাজ্যতা, ঠিক আছে। 2 3 গুণ 6 যাব, ঠিক আছে। এতিয়া নেক্সট আমি বিভাজ্যতাটো চাব লাগিব। ইয়াত আপোনালোকক মই 2টা উদাহৰণ দি দিছোঁ, আপোনালোকে নিজে কৰিবলৈ ট্ৰাই কৰিব, ঠিক আছে। 286 এটা দিলোঁ, 996 দিলোঁ আৰু এটা 809 দিছোঁ। আপোনালোকে এইকেইটা সংখ্যা কৰিব, ঠিক আছে। নেক্সট নাম্বাৰটো হৈছে 3ৰ বিভাজ্যতা। 3ৰ বিভাজ্যতাটো কেনেকুৱা আমি চাব লাগিব। 3টো মষ্ট ইম্পৰ্টেণ্ট। 3 আৰু 9 একে হয়, কিন্তু মই পাৰ্ট বেলেগ বেলেগকৈ লৈ আহিছোঁ, সেইবাবে ইয়াত মই বেলেগ বেলেগকৈ দেখুৱাম আপোনালোকক কৰি পেলাই, ঠিক আছে। 3 আৰু 9 বহুত ইণ্টাৰেষ্টিং হয়। এইটো 3 আৰু 9টো বহুত ইণ্টাৰেষ্টিং হয় আৰু এইটো ভালো লাগে কৰি পেলাই, আপোনালোকে অতি সোনকালে পাৰিব, মই যেনেকৈ আপোনালোকক ৰুলকেইটা জনাই দিওঁ, ঠিক আছে। এতিয়া 3ৰ বিভাজ্যতা 3, এতিয়া মই আপোনালোকক 3টো অতি সহজ পদ্ধতিৰ আপোনালোকক শিকোৱাম মই, আৰু কম সময়ৰ ভিতৰত আপোনালোকে কেনেকৈ শিকিব, ঠিক আছে। 3ৰ বিভাজ্যতা এতিয়া মই আপোনালোকক দেখাইছোঁ। 3টো আমি পোনপ্ৰথমতে না একক চাব লাগিব, না দশক চাব লাগিব, না ইউনিট ডিজিট চাব লাগিব, আমি একো চাব নালাগে। যদিহে আমাৰ হাতত 339 এনেকুৱা সংখ্যা এটা আছে, ধৰা হ'ল 286 এনেকুৱা এটা সংখ্যা আছে, আকৌ ধৰা হ'ল তোমাৰ 52 বা 582 এনেকুৱা এটা সংখ্যা আছে, আমি কেনেকৈ গম পাম 3ৰ বিভাজ্যতা হয়নে নহয়?
পোনপ্ৰথমতে আমি এই সংখ্যাকেইটা যোগ কৰিব লাগিব এতিয়া কি পাইছোঁ পোনপ্ৰথমতে আমি পোনপ্ৰথমতে এতিয়া লৈছোঁ 339 339 টো লৈছোঁ 339 টো আমি কেনেকৈ চেক কৰিম আমি 3 যোগ 9 ঠিক আছে 3 3 6 6 9 কিমান 15 আমাৰ মুঠ হ'ল কিমান 15 টো যি 3 দি যাবনে নাই হৰণ যাবনে নাই 3 5 গুণ 15 যাব সেই গতিকে এইটো হৈছে 3 ৰ বিভাজ্যতা আমি বিভাজ্যতাটো এনেকৈ চেক কৰিব লাগিব যে আমি যোগ কৰিব লাগিব গোটেইকেইটা সংখ্যাকেইটা আমি যোগ কৰিব লাগিব ঠিক আছে সংখ্যাকেইটা আমি যোগ কৰিব লাগিব এতিয়া 286 এটা সংখ্যা আছে আৰু এতিয়া মই আপোনালোকক এইটো হ'ল 339 টো হৈছে এতিয়া 286 টো আপোনালোকক মই দেখুৱাম 286 এটো মই যদি যোগ কৰো 2 যোগ 8 প্লাস 6 গোটেইখিনি মিলিখিনি কিমান হ'ব 2 এ 8 কিমান 10 10 এ 6 কিমান 16 16 টোক 2 এ দি হৰণ যাবনে নাই 2 সৰি 3 আছে 3 টো যাবনে নাই সৰি 2 বুলি কৈ পাইছো 2 নহয় 3 যি যাবনে নাই 3 না যায় ঠিক আছে 3 টো যি না যায় 3 6 গুণ 18 বহুতখিনি হ'বগৈ 16 কি ডাঙৰ হ'ব কিন্তু না যায় 3 5 গুণ 15 কিন্তু 16 কিয় সৰু ডাইৰেক্ট একুৰেট না যায় বাবে এটো 3 বিভাজ্যতা হ'ব নোৱাৰে এতিয়া আমি 3 টো এনেকৈ চাব লাগিব 3 টো যি যোগ আমি 3 টো যোগ গোটেইকেইটা সংখ্যাকেইটা আমি যোগ কৰি যিমান পাও সেই যোগ কৰি যোগ পোৱাৰ যোগফলৰ পিছত পোৱা সংখ্যাকেইটা 3 দি হৰণ কৰিলে যদি আমি হৰণ কৰিব নোৱাৰো তেন্তে সেই সংখ্যাটো 3 বিভাজ্যতা নহয় এটা নেক্সট সংখ্যালৈ আহো 4 সংখ্যা নেক্সট সংখ্যাটো হৈছে 4 ঠিক আছে 4 আৰু 2 একে ধৰণৰ কিন্তু অকমান ডিফাৰেন্ট এটা আছে মানে 4ত লাষ্টত আমি কি কৈছিলো 2 2ত লাষ্ট এককৰ ঘৰটো চাব দিছিলো কিন্তু 4ত আপোনালোকে লাষ্ট দহকৰ ঘৰলৈকে চাব একক আৰু দহকৰ ঘৰলৈ আপোনালোকে চাব ঠিক আছে এতিয়া 4টো আপোনালোকে দহকৰ ঘৰলৈ চাব তেতিয়া আপোনালোকে অতি সোনকালে বুজি পাব এতিয়া মই আপোনালোকক লিখি দিছো এতিয়া আপোনালোকে এটা সংখ্যা আছে ধৰা হ'ল এটা সংখ্যা 228 আছে আপোনালোকে এইটো কেৱল এই 8টোৱে নাচাব ঠিক আছে এই 8টোৱে নাচাব আপোনালোকে কেৱল আপোনালোকে এই সংখ্যাটো আপোনালোকে এই 2 লৈকেও চাব ঠিক আছে এতিয়া আপোনালোকে চাব 28 আছে এতিয়া মই আপোনালোকক বুজাবৰ কাৰণে সৰু সৰু সংখ্যা লৈছো যেতিয়া আপোনালোকক মই প্ৰেক্টিস সেশন লৈ আহিম তেতিয়া আপোনালোকৰ বাবে মই বহু ডাঙৰ কোৱেশ্চন লৈ আহিম আৰু ডাঙৰ সংখ্যাৰ ঠিক আছে এতিয়া মই আপোনালোকক এটা শিকাব বিচাৰিছো যে আমি 4 জি কেনেকৈ কৰিম আমি 4 দি চাব 28 এই 28 সংখ্যাটোক 4 দি হৰণ যায় নে নাযায় যদিহে যায় তেন্তে এই সংখ্যাটো কি 4 ৰে বিভাজ্য হয় এতিয়া লাষ্ট এইটো ইমান কোৱাৰ কাৰণ নাই যে আপোনালোকে চাব লাষ্ট 2 ডিজিট একক আৰু দহক লাষ্ট 2 ডিজিট আপোনালোকে চেক কৰিব যদি 4 দি হৰণ যায় তেন্তে সেই সংখ্যাটো 4 বিভাজ্যতা হ'ব যদিহে না যায় তেন্তে নহয় ঠিক আছে এতিয়া নেক্সট হৈছে 5 নেক্সট সংখ্যা হৈছে 5 টো আৰু ইন্টাৰেষ্টিং হয় আৰু ভাল লগা এইটো আপোনালোকে এইটো চাব লাষ্টত কি হয় শেষৰ নাম্বাৰটো 0 শেষৰ নাম্বাৰটো নাই 0 নাই 5 নিজে হ'ব লাগিব আৰু নাই 5ৰ শেষত যিকোনো সংখ্যা থাকিলে 5 থাকিব লাগিব হয়তো 0 থাকিব লাগিব শেষত 25ৰ ক্ষেত্ৰত 5 আছে 225ৰ ক্ষেত্ৰত 5 আছে লাষ্টৰ সংখ্যাটো আমি লাষ্ট ডিজিটটো চাব লাগিব 5ৰ ক্ষেত্ৰত লাষ্ট ডিজিট নাই 0 নাই 5 থাকিব লাগিব ঠিক আছে নাই 0 নাই 5 থাকিব লাগিব তেতিয়াহে এইটো 5ৰ বিভাজ্যতা হ'ব ঠিক আছে তেতিয়াহে এইটো 5 বিভাজ্যতা হ'ব নহলে অন্যথা নহয় ঠিক আছে অন্যথা নহয় 5 থাকিবই লাগিব এতিয়া নেক্সট মই আপোনালোকক শিকাম শেষৰ সংখ্যাটো লাষ্টৰ ডিজিট নাই 0 নাই 5 থাকিব লাগিব তেতিয়াহে 5ৰ বিভাজ্যতা হ'ব ঠিক আছে এটা দুটা আপোনালোকক উদাহৰণ লৈছো তেতিয়াহে বুজি পাব আপোনালোকে উদাহৰণ ললে আপোনালোকে অতি সোনকালে বুজি পাব এটা আছে 225 আৰু এটা আছে 806 আৰু এটা আছে 825 ঠিক আছে ডাঙৰ সংখ্যা লৈছো বাৰু এতিয়া আমি ইয়াত লাষ্ট ডিজিট চাব লাগিব এটা লাষ্ট ডিজিট 5 আছে এটো 5 এগুণ 5 ঠিক আছে 5 into 1 যাব এইটো গটিকে যাব ঠিক আছে আৰু নেক্সট হৈছে লাষ্ট ডিজিট হৈছে 6 আছে 6 to 5 এৰি না যায় আপোনালোকে
সেই সাইডত আপোনালোকে চেকও কৰিব পাৰে এইটো হয়নে নহয় পোনপ্ৰথমতে আপোনালোকে যদি ইয়াতে সংখ্যাটো যদি পাতি লয় শেষ লাষ্টত যদি আপোনালোকে এইটো 5 টো লয় 5 * 5 ইয়াত আপোনালোকে কিমান 3 পালে আৰু 0 0 হল ঠিক আছে আপোনালোকে ইয়াত 3 পালে আৰু কো ইয়াত 0 হল 5 6 * 30 এতে 6 হল 30 ঠিক আছে 30 টো 30 এ থাকিল তাৰ পিছত 30 টো হল তাৰ পিছত 6 টো নামি আহিব 6 টো 5 ৰ পৰা না যায় ঠিক আছে 6 টো না যায় এই গতিকে এইটো 5 ৰ বিভাজ্যতা নহয় এতিয়া 5 ৰ বিভাজ্যতা যেটো যায় হেতু মই আপোনালোকক দেখুৱাইছো এতিয়া যেটো বিভাজ্যতা যাব হেতু মই আপোনালোকক লিখি দেখুৱাম এতিয়া যেটো যাব হেতু মই আপোনালোকক লিখি দেখুৱাম ইয়াত চাব 8 to 5 আমি জানো যে লাস্ট ডিজিট নাই 0 নাই 5 হ'ব লাগিব নাই 0 নাই 5 হ'ব লাগিব তেতিয়াহে আমাৰ কি হ'ব তেতিয়াহে সংখ্যাটো 5 এৰে বিভাজ্যতা হ'ব ঠিক আছে এতিয়া বুজি পালে লাষ্টৰ ডিজিটটো নাই 0 নাই 5 নাই 0 নাই 5 এই দুটা যদি সংখ্যা থাকে তেন্তে আপোনালোকৰ লাষ্টৰ ডিজিটটো বিভাজ্যতা হ'ব ঠিক আছে 5 এৰে বিভাজ্যতা হ'ব এতিয়া নেক্সট সংখ্যা মই আনিছো ইয়াত 6 টো আপোনালোকে আকৌ মন কৰিব যদিহে আপোনালোকে 2 আৰু 3 নেজানে কিন্তু 6 টো নোৱাৰিব ঠিক আছে 2 ৰ যেটো মই আপোনালোকক কৈ গৈছিলো যেটো নিয়ম হেতু লাগিব আৰু লগতে 3 নিয়মটো লাগিব ধৰা হল এটা সংখ্যা 2 2 6 দিছো আৰু এই সংখ্যাটোকে মই চেক কৰিবলৈ আপোনালোকক দিম পোন প্ৰথমতে আপোনালোকে 2 টো চেক কৰিব লাষ্টত যুগ্ম সংখ্যা নাই 2 আৰু 0 থাকিলে মই কৈছো যে 2 এ জি বিভাজ্যতা যায় বা হৰণ যায় ঠিক আছে এতিয়া 6 আছে এই গতিকে এটো যুগ্ম সংখ্যা এটো 6 to 2 এ জি যায় এটো আমি জানিলো এটা 3 দি যাবনে নাই লাষ্ট 3 দি লাষ্টৰ সংখ্যাটো চেক কৰা নহয় গুটেকিটা যোগ কৰা বুলি কৈছিলো মই 2 + 2 + 6 কি হ'ব এটো 2 2 4 4 6 10 3 টো জি না যায় সেই গতিকে এই সংখ্যাটো 6 ৰ বিভাজ্যতা নহয় এতিয়া আৰুটা সংখ্যা মই আপোনালোকক চেক কৰিব দিম এটা লৈছো ইয়াত লৈছো মই আপোনালোকৰে 18 এই 18 সংখ্যাটো 2 আৰু আমি 3 দি চাব লাগিব 2 এ যে লাষ্ট ডিজিট হৈছে যুগ্ম হেইভাবে 2 টো যাব হেইভাবে 2 টো যাব ঠিক আছে লাষ্ট ডিজিট আছে 8 হেইটো যুগ্ম সংখ্যা হেইভাবে 2 টো জি যাব ঠিক আছে এতিয়া 3 টো জি চাব লাগিব এতিয়া 3 জি লাষ্ট কি হয় দুটা 1 + 8 কিমান হ'ব 9 9 টো 3 জি যাব না 3 3 গুণ 9 হেই গতিকে এইটো কি হয় 6 ৰ বিভাজ্যতা হয় আপোনালোকে এইটো ডাইৰেক্ট চাব 2 ৰ নিয়ম আৰু 2 ৰ ৰুল আৰু কি হয় 3 ৰ ৰুল এই দুটা আপোনালোকে যদি জানে তেন্তে 6 ৰ যেটো বিভাজ্যতা হেতু আপোনালোকে এনেও জানিব ঠিক আছে এটা নেক্সট সংখ্যা আছে 7 ৰ বিভাজ্যতা 7 আৰু আপোনালোকক 8 আৰু লগতে 9 আৰু আপোনালোকক 11 এই কিটা মই নেক্সট পাৰ্টটোত লৈ আহিম আপোনালোকে যিকিটা দিছিলো মই সেইকিটা সংখ্যাৰ আপোনালোকে হোমৱৰ্ক কৰিবলৈ একেবাৰে নাপাহৰিব মই যিকিটা এতিয়া দিবলৈ গৈ আছো 6 টো দিছো 2 9 5 দিছো 8 এইটা আপোনালোকে ভালকে লিখিব দেই 8 0 8 দিছো আৰু দিছো আপোনালোকক 2 2 6 দিছো আৰু লগতে আপোনালোকক 1 1 6 দিছো এইকিটা আপোনালোকে কমেন্ট সেকশনত জনাবলৈ একেবাৰে নাপাহৰিব যদিহে ভিডিওটো ভাল পাইছা তেনেহলে লাইক সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদি আপোনালোকৰ কিবা মন্তব্য আছে তেন্তে আপোনালোকে কমেন্ট সেকশনত জনাবলৈ একেবাৰে নাপাহৰিব এইটো সিৰিজ 40 ডেজ থাকিব আৰু 40 দিনৰ ভিতৰত আপোনালোকে আৰ্থমেটিক যিমানখিনি কোৱেশ্চন হয় বা যিমানখিনি আপোনালোকে বুজি নাপায় বা পোৱা নাই বা যিসকলে একেবাৰে মেথছ নাজানে তেওঁলোকৰ বাবে 40 দিন আপোনালোকে মোক সময় দিয়ক আপোনালোকে 40 দিনত এক্সপার্ট হৈ যাব কিন্তু এডভান্স মেথছত নহয় আপোনালোকে কেৱল আৰ্থমেটিকত হৈ যাব ঠিক আছে আৰু যদি ভিডিওটো ভাল পাইছে তেনে লাইক কমেন্ট শেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব আৰু যদিহে আপোনালোকে বন্ধু বৰ্গৰ সৈতে শেয়াৰ কৰে তেন্তে অতি আপোনালোকৰ বাবে ভাল হ'ব যেহেতু অধিক সংখ্যক যদিহে ভিডিওটো চাই তেন্তে মোৰো ভাল লাগিব আৰু আপোনালোককো মই আগলৈও শিকাব পাৰিম ধন্যবাদ